প্রায় পাঁচ মাহৰ বিৰতিৰ অন্তত এক অক্টোবৰৰ পৰা মুকলি হ'ব কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান, যাক লৈ এতিয়া কাজিৰঙা পৰ্যটন উদ্যোগীৰ যুদ্ধকালীন প্ৰস্তুতি। জৈৱ বৈচিত্ৰতাৰে মেটমৰা সম্ভাৰস্বৰূপ কাজিৰঙা জাতীয় অৰ্কিড উদ্যানতো ন উদ্যমেৰে পৰ্যটকক আদৰাৰ ব্যাপক প্ৰস্তুতি চলিছে। নানাৰঙী ফুলেৰে জাতিষ্কাৰ হৈ উঠিছে অৰ্কিড উদ্যান। আগন্তুক বৰ্ষত পৰ্যটকে জৈৱ বৈচিত্ৰতাৰে মেটমৰা সম্ভাৰস্বৰূপ কাজিৰঙা অৰ্কিড উদ্যানৰ নতুন কেইবাটাও সংযোজন লাভ কৰিব। বিশেষকৈ অসমৰ টেৰাকটা শিল্পৰ এটা লাইভ মিউজিয়াম নিৰ্মাণ কৰা হৈছে, লগতে বহুকেইটা মিউজিয়াম উত্তৰ পূৰ্বাঞ্চলৰ 80 বিধ সংৰক্ষিত বাঁহৰ বাগিচা প্ৰাকৃতিক পৰিৱেশৰ মাজত নিশা যাপন কৰাৰ লগতে আপুনি লাভ কৰিব নিশাৰ সাংস্কৃতিক অনুষ্ঠান, বনফায়াৰ, থলুৱা খাদ্য সম্ভাৰ আৰু কাৰ্বি পাহাৰত ট্ৰেকিঙৰ সুবিধা। পৰ্যটন বৰ্ষত পৰ্যটকসকলক আদৰিবৰ বাবে সম্পূৰ্ণ নতুন উদ্যমেৰে নতুনকৈ আমাৰ কাজিৰঙা জাতীয় অৰ্কিড উদ্যানখনক সজাই পৰাই ন ৰূপত আমি সাজু হৈছোঁ আদৰিবৰ বাবে। আৰু আপোনালোকৰ জৰিয়তে আমি জনাব বিচাৰিছোঁ যে আমি কাজিৰঙা জাতীয় অৰ্কিড উদ্যানে যিহেতু প্ৰতি বছৰে পৰ্যটকসকলৰ বাবে প্ৰতিটো পৰ্যটন বৰ্ষতে নতুন নতুন সংযোজন আমি আগবঢ়াওঁ, এইবাৰো তেনেকুৱা কেইটামান গুৰুত্বপূৰ্ণ সংযোজন পৰ্যটকসকলে বা আমাৰ ইয়াৰে দৰ্শনাৰ্থীসকলে আহিলে পাব। তাৰে ভিতৰত এটা অন্যতম উল্লেখযোগ্য পইণ্ট হৈছে যে অসমৰ মৃন্ময় শিল্প বা মাটিৰ মানে বাচন বৰ্তন বা পুতলা আদি বনোৱা মানে টেৰাকটা যিটো আমি ক'ব পাৰোঁ, সেই টেৰাকটাৰ এটা জীৱন্ত এটা মিউজিয়াম। জীৱন্ত মিউজিয়াম মানে য'ত টেৰাকটাৰ বিভিন্ন ধৰণৰ বস্তুবোৰ বনোৱা হ'ব, শিল্পীয়ে বনাই থাকিব, লাইভ বনাই থাকিব আৰু পৰ্যটকসকলে সেয়া চাব পাৰিব আৰু তাৰে দুই এপদ তেওঁলোকে কিনিবও পাৰিব। আমি তেনেকুৱা ধৰণে আমি এটা নতুন সংযোজন আগবঢ়াইছোঁ। আৰু আমাৰ উদ্যানখন যিহেতু মানে এতিয়া আমি নতুনকৈ এই বছৰটোত যোৱা বছৰৰ পৰা এই বছৰটোৰ ভিতৰত আমি যথেষ্ট সংখ্যক আমি পৃথিৱীৰ বিভিন্ন প্ৰান্তৰ বিৰল প্ৰাকৃতিক বা ৱাইল্ড ৰেয়াৰ স্পেচিছ কিছুমান অৰ্কিডৰ সংগ্ৰহ কৰিছোঁ। সেই অৰ্কিডসমূহো ইয়াতে চাবলৈ পাব। আজিৰ তাৰিখত 2000তকৈও অধিক প্ৰজাতিৰ বনৰীয়া অৰ্কিড বা ৱাইল্ড অৰ্কিডৰ প্ৰজাতি আমাৰ লগত সংগ্ৰহ হৈছে। গতিকে আমি অৰ্কিড বা আমাৰ এই ধৰণৰ ক্ষেত্ৰত আমি যথেষ্ট এতিয়া সমৃদ্ধিশালী হৈ আছোঁ, আমি যথেষ্ট মানে ধনী হৈ আছোঁ বুলি ক'ব লাগিব। আৰু সজাই পৰাই আমি প্ৰতিজোপা গছ বন লতাক আমি সাজু কৰি তুলিছোঁ আৰু আমাৰ মিউজিয়ামসমূহতো নতুন নতুন বিভিন্ন ধৰণৰ সম্পদ বা সমল আমি সংযোজন কৰিছোঁ বা আনি নতুনকৈ আমি ৰখা হৈছে, সেইখিনিও চাব পাৰিব। আৰু আপোনালোক আটাই জানেই আমাৰ ইয়াতে বাঁহৰ উদ্যানৰ পৰা আৰম্ভ কৰি বাঁহৰ উদ্যানটো এবাৰ আমাৰ কেইবাটাও নতুন প্ৰজাতিৰ বাঁহ আৰু বেত আদি সংগ্ৰহ হৈছে, সেইখিনিও চাব পাৰিব। আৰু আমাৰ আটাই জানে যে কাজিৰঙা জাতীয় অৰ্কিড উদ্যানখন আমি আচলতে সাংস্কৃতিক মানে চৰ্চাৰ এটা কেন্দ্ৰ। ইয়াতে অসমৰ প্ৰত্যেকটো জাতি জনগোষ্ঠীৰ থলুৱা জাতি জনগোষ্ঠীৰ নৃত্য সংগীত কৃষ্টি আদিৰ চৰ্চা নিয়মিতভাৱে হয়। এইবাৰো পৰ্যটকসকলে সেয়া দেখিবলৈ পাব। সন্ধিয়াৰ এটা বিশেষ সাংস্কৃতিক অনুষ্ঠানত আমি অহা 1 অক্টোবৰৰ পৰা যি অনুষ্ঠান হ'ব তাত আমি প্ৰায় 14 বিধ বিভিন্ন জাতি জনগোষ্ঠীৰ নৃত্য আদি পৰিৱেশন কৰা হ'ব।